নমস্কাৰ প্ৰিয় বন্ধুসকল, আজি আমি উপস্থিত আছোঁ গোৱালপাৰাৰ লেটকোপাৰা অঞ্চলৰ এক বনাঞ্চলত। ইয়ালৈ আমি আহিছোঁ আমাৰ পৰম্পৰাগত ঘিলা খেলৰ, যি পৰম্পৰাগত খেল ঘিলা, সেই ঘিলাৰ যি গুটি, যিটো গুটি ব্যৱহাৰ কৰি, যিটো গছৰ গুটি ব্যৱহাৰ কৰি পেলাই ঘিলা খেল খেলা হয়, সেই ঘিলা খেল আমাৰ অসমৰ পৰিচালিত জনগোষ্ঠীয়ে খেলে। বিভিন্ন নামেৰে তেওঁলোকে নামাকৰণ কৰে। বড়োসকলে ঘিলা খেল বুলিয়ে কয়, ঘিলা বুলিয়ে কয়। কাৰ্বিসকলে এই ঘিলা ঘিলাক হাম্বি বুলি কয়। হাম্বি তেওঁলোকৰ জাতীয় খেল। আহক আমি আজি চাওঁ ঘিলা, এই ঘিলা গছ বা কি ধৰণৰ, এয়া আমি আগবাঢ়িছোঁ। আমাৰ কেমেৰামেন ৰমেনদাসে দেখুৱাইছে আমাৰ এই যি পৰম্পৰাগত ঘিলা খেল, আমাৰ অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত প্ৰচলিত যি পৰম্পৰাগত ঘিলা খেল, এই ঘিলা খেলত ব্যৱহাৰ কৰা যিবা গছ, যিটো গুটি, সেই গুটি থকা যিবা গছ, মানে ঘিলা গছজোপা, সেই ঘিলা গছজোপা আমাৰ কেমেৰামেন ৰমেনদাসে আপোনাৰ দেখুৱাইছে। এজোপা এয়া চাওক, এই চাওক আপোনাৰ ঘিলা গছৰ চিৰা, ঘিলাত এই সেই চিৰাজোপাত, এই চিৰাত আপোনাৰ ঘিলা গুটিটো লাগি থাকে। সেই চিৰাটোৰ পৰাই ঘিলা গুটিবিলাক আঁতৰা, ভিতৰৰ পৰা গুটিখিনি আঁতৰা উলিয়াই আনি আমি খেলত ব্যৱহাৰ কৰোঁ। গৈছে গছৰ ডালে ডালে। এয়া চাওক আপোনাৰ ঘিলা গছৰ ঘিলাত আপোনাৰ কেঁচা চিৰা, এই কেঁচা চিৰাত আপোনাৰ এতিয়া ভিতৰত আপোনাৰ ঘিলাবিলাক এইধৰণে আপোনাৰ লাগে থাকে। এক আপুৰুগীয়া দৃশ্য আমাৰ আজিলৈকে হয়তো আমাৰ বহুতেই ঘিলা গছৰ কথা, ঘিলাৰ কথা শুনিছে, ঘিলা গছৰ কথা শুনিছে, কিন্তু ঘিলা গছ দেখাৰ সৌভাগ্য হোৱা নাই। আজি আমি খুবেই ক'ব গ'লে ভাগ্যৱান যে আমি আপোনাৰ ঘিলা গছ দেখা পাইছোঁ। চিৰাটো গছৰ পৰা চিঙি আনিব যত্ন কৰিছে, এয়া চিঙি আনিছে। ইয়াত তেওঁ দেখাব বা আমাৰ মুখ বা মুকুন্দৰে দেখাব যে ঘিলাৰ এই চিৰাটোৰ ভিতৰত, ঘিলাৰ এই চিৰাটোৰ ভিতৰত এচক এচক মুকুন্দাই ভাঙিবলৈ দেখুৱাইছে। ঘিলাৰ এই পুৰত চিৰাৰ ভিতৰত কিদৰে আপুনি আমি খেলা আমি খেলিবলৈ ব্যৱহাৰ কৰা ঘিলা, এই ঘিলা চক, এইটো ঘিলা চিৰা, এতিয়া এইটো ঘিলা, এইটো পুৰত ঘিলা, এইটো খেলাৰ কাৰণে, এইটো পুৰত হৈ গৈছে ঘিলা, এইটো খেলাৰ কাৰণে এটা এটা যোগ্য হৈ পৰিছে ঘিলাটো। এই ঘিলাটোৰ এতিয়া আপোনাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত প্ৰচলিত ঘিলা খেল বিভিন্ন ধৰণে তেওঁলোকে খেলে। নীতি নিয়ম সকলোৰে বেলেগ বেলেগ থাকে। এই ঘিলা গছ এই আমি দেখুৱালোঁ আপোনাৰ ঘিলাটো, চিৰাটো যদি আমি মোৰ জইন কৰি দিয়কচোন, প্ৰায় দুফুট দীঘলডাল চিৰাত আমি দেখা পাইছোঁ। দুফুটৰ হয়তো বেছি হ'ব। আমাৰ পৰম্পৰাগত খেলৰ সৈতে জড়িত যিসকল ব্যক্তি, সেইসকল ব্যক্তি বা যিসকল সেই ক্ষেত্ৰখনৰ সৈতে এক নিবিড় সম্পৰ্ক ৰখা যিসকল ব্যক্তি অনুষ্ঠান, আজি সেই ব্যক্তি অনুষ্ঠানসকলৰ বাবে এক সুন্দৰ, ক'ব গ'লে এক সুন্দৰ মুহূৰ্ত, দৰকাৰী মুহূৰ্ত। কাৰণ ঘিলা গছৰ কথা সকলোৱে কৈ থাকে, ঘিলা গছ সকলোৱে ঘিলাসকলে খেলাই থাকে, কিন্তু ঘিলা গুটিটো ঘিলা গছজোপাৰ সম্পৰ্কত হয়তো বহুতে আজিলৈ দেখা নাই বা জনা নাই। আমি আপোনালোকক আমাৰ ট্ৰেডিশ্যন স্পৰ্টছ টিভিৰ জৰিয়তে আপোনালোকক দেখুৱাব বিচাৰিছোঁ সেই ঘিলাসমূহ যিজোপা গছত লাগে, সেই গছজোপা কি ধৰণৰ, কেনেকৈ ঘিলাবিলাক কিদৰে গছত লাগি থাকে। আমাৰ ট্ৰেডিশ্যন স্পৰ্টছ টিভিৰ জৰিয়তে আপোনালোকক দেখুৱাইছোঁ এচক এজোপা ঘিলা গছৰ কেঁচা চিৰা, এই কেঁচা চিৰা, এই এই চিৰাটো যেতিয়া পুৰঠ হ'ব, পুৰঠ হৈ ইয়াৰ এক ৰং সলনি হ'ব, ইয়াৰ পৰা যি গুটি ওলাব, সেই গুটি আমি খেলৰ কাৰণে ব্যৱহাৰ কৰোঁ।